আপোনালোক সকলোৱে যে শিক্ষানুষ্ঠানসমূহ আকৌ দুটা বজাৰ পিছত হোৱাটো সম্ভৱ হ'ব জানো সেইকাৰণে আমি সিদ্ধান্ত লৈছো যে শিক্ষানুষ্ঠানসমূহ গোটেই দিনটোৱে বন্ধ থাকিব শিক্ষানুষ্ঠানসমূহত দ্বিতীয়তে মই এইটো আমি কোনো নিৰ্দেশ দিয়া নাই বা কোনো আমি গভমেণ্ট নটিফিকেশ্যন আমি ইছ্যু কৰিব খোজা নাই তথাপিতো মই আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহকো আহ্বান জনাম যে যিটো মুহূৰ্তত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হৈ থাকিব সেই মুহূৰ্তখিনিত দোকান পোহাৰো যদি আমি বন্ধ কৰিব পাৰোঁ তেতিয়াহ'লে তাৰ কৰ্মচাৰীসকলেও ৰামলালা মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উৎসৱ চাব পাৰিব কাৰণ পাঁচ ছ বছৰৰ পিছত এনেকুৱা এটা দিন এদিনেই আহে না ভূত না ভৱিষ্যত সেইকাৰণে মই অসমত ব্যৱসায়ীসকলকো অনুৰোধ কৰিম যে আপোনালোকে যদি পাৰে তেতিয়াহ'লে অন্তত আগবেলা যিটো মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব দুঘণ্টা বা তিনি ঘণ্টা সময় সেইখিনি সময় যদি আপোনালোকে তেতিয়াহ'লে কৰ্মচাৰীসকলেও এই অনুষ্ঠানটো চাব পাৰিব কাৰণ মোক বহুতেকেইদিন হোৱাটছআপ দি আছে যে চৰকাৰী কৰ্মচাৰীয়ে চাব পাৰিব আমি চাব নোৱাৰিম বুলি গতিকে সেই পৰিপ্ৰেক্ষিতত মই আহ্বান জানান আমি কোনো গভর্নমেন্ট অর্ডার ইস্যু নক এই ক্ষেত্রে যে যদি পারে আপনার একজেক্টলি সেই সময়স আপনার যদি কমার্সিয়াল এস্টাব্লিসমেন্ট আদি বন্ধ করবেন হলে বাকি বাকী প্রাণ প্রতিষ্ঠা উৎসবট ভাল করে খাব